যোৱা কেইদিনমানৰ পৰা মই দেখিছোঁ ফেচবুক পেজত বা ইউটিউব চেনেলত মই য'তেই যিয়ে ভিডিঅ' নিদিওঁ লাগে হ'লে যিটো টপিক যিয়ে নহওক লাগে হ'লে সকলোৰে কমেণ্টত এটাই প্ৰশ্ন সোধে যে তিনিচুকীয়া লটাৰী খেলখন কেতিয়া হ'ব। নতুন কিবা এটা ভিডিঅ' দিছোঁ, ভিডিঅ'টো ছাবজেক্ট তেখেতলোকৰ কোনো মতলব নাই কি ছাবজেক্ট কিয় বনাইছে, কিন্তু প্ৰশ্ন এটাই যে খেলখন কেতিয়া হ'ব। বহুতে কমেণ্টত অকল সেই একেটা কথাকে সুধি থাকে, গতিকে সকলোৰে সুবিধাৰ্থে মই অকণমান খবৰ লগালোঁ, ইফালে সিফালে খবৰ লগাই যিখিনি অনুমান কৰিব বিচাৰিছোঁ, অন্য অনুমান কৰিব পাৰিছোঁ মানে, সেই অনুমানৰ অনুসৰি এটাই কথা কওঁ যে তিনিচুকীয়া যিখন খেল, খেলখন হোৱাৰ সম্ভাৱনা নিচেই ক্ষীণ, প্ৰায় নহয় বুলিয়ে ক'ব পাৰি এতিয়ালৈকে। কাৰণ যিবিলাক কমিটিৰ মানুহ আছিলে, কমিটিৰ মানুহৰ ওপৰত যি গোচৰ তৰিছিলে, গোচৰ অনুসৰি প্ৰশাসনে পুলিচে নিজৰ কাম কৰি আছে, সিহঁতক আটক কৰিছে, এৰেষ্ট কৰিছে আৰু কেছটোৰ ওপৰত তদন্ত কৰি আছে। কিন্তু পুলিচৰ ফালৰ পৰা একো খবৰ পোৱা নাই যে খেলখন ৰি হ'বনে নহয়। আৰু এটা কথা, খেলখন ৰি কৰাটো হয়তো পুলিচৰ ওচৰত মেটাৰো নহ'ব পাৰে, পুলিচে কেছ পাইছে সিহঁতৰ এগেইনষ্টত, গতিকে সিহঁতক ধৰিব আৰু ধৰি মেলি জেলত য'ত দিব লাগে প্ৰশাসনে সেইখিনি দায়িত্ব ল'ব, আৰু কোৰ্টত যি সিহঁতৰ ওপৰত মোকদ্দমা চলিব আছে সেইখিনি চলিব, আৰু হয়তো তিনি বছৰ, চাৰি বছৰ, পাঁচ বছৰ সিহঁতি জেললৈ যাবগৈ পাৰে। এতিয়া কথা হ'ল কি, সিহঁতি জেললৈ যোৱাৰ পাছত খেলখন কোনে খেলাব, প্ৰথম কথা। দ্বিতীয় কথা, জেলত যোৱাৰ আগতে সিহঁতৰ ওচৰত গাড়ী আছিলে, যিখিনি গাড়ী কিনি থোৱা আছিলে, গাড়ীখিনি পুলিচে ইতিমধ্যে যিকেইখন পাইছে জব্দ কৰিছে। তাৰপাছতে সিহঁতৰ হাতত যি কেচ মানি পইচা য'ত যিবিলাক পাইছিলে সিহঁতি কালেকশ্যনৰ পৰা, টিকটৰ পৰা, গোটেইখিনি পইচা যিমানখিনি পাৰে পুলিচে অলৰেডি জব্দ কৰি লৈছে। সেই জব্দ কৰি লোৱা পইচাখিনি কি কৰিব সেইখিনি বিষয়ে তথ্য মোৰ ওচৰত নাই বা গম পোৱা নাই। হয়তো চৰকাৰী ফাণ্ডত দি দিব পাৰে, স্কেমৰ বস্তু বোলে চৰকাৰী ফাণ্ডত জমা দি দিব পাৰে, তো সেইটো এটা হ'ব পাৰে। তো আল্টিমেটলি কথাটো চাব গ'লে খেলখন হোৱাৰ সম্ভাৱনা একেবাৰে ক্ষীণ, 80% নহয় বুলি ক'ব পাৰি। কাৰণ আপোনালোকে বাৰে বাৰে এটা প্ৰশ্ন সুধি আছিলে বোলে খেলখন হ'বনে নহ'ব বা হ'লে কেতিয়া হ'ব, তো মোৰ ফালৰ পৰা যিখিনি তথ্য আছে তথ্য অনুসৰি মই জনাইছোঁ যে খেলখন প্ৰায় নহয়। আৰু এতিয়া বহুতে প্ৰশ্ন হৈছে পইচাটো কি হ'ব যিসকলে টিকট কিনিছিলে। চাওক, মই নিজে 40টা টিকট লৈছোঁ আৰু বেলেগ ওচৰৰ মানুহো বহুতে মোক অনলাইনত টিকেটো বহুতে লৈছিলে মানে। তো এতিয়া নিজৰো 40টা টিকেট ভাবিলোঁ গ'ল আৰু, কাৰণ মানে এইটো চৰকাৰী ফাণ্ডত চৰকাৰক টেক্স দিয়া নিচিনাই হ'ল মানে কথাটো আল্টিমেটলি ক'ব গ'লে। চ' সেইকাৰণে এইটো প্ৰশ্ন বাৰে বাৰে এতিয়া সুধিও লাভ নাই, মই উত্তৰ দিবলৈ সক্ষমো নহয়। কাৰণ সেইখিনি বস্তু প্ৰশাসনে জানিব কি কৰা যায় আৰু প্ৰশাসনে খেল খেলাই নে নেখেলায়। গতিকে আমাৰ ওচৰত, মোৰ ওচৰত যিটো তথ্য আছে, তথ্য শুনি মোৰ মতেতো খেলখন নহয়, যিটো মই অনুভৱ কৰিব পাৰিছোঁ হোৱাৰ সম্ভাৱনাই একেবাৰে ক্ষীণ, প্ৰায় নহয় বুলি ক'ব পাৰি। বাকী ৰাইজে জানে, ডিচিশ্যন সিদ্ধান্ত নিজৰ নিজৰ, কোনে কি সিদ্ধান্ত লয় কি কৰে সেইখিনি কথাটো মই ক'ব নোৱাৰিম। কিন্তু মোৰ যিটো অনুভৱ, যিমানখিনি মই বুজি পাইছোঁ, জানিছোঁ, ইনফৰ্মেশ্যন আছে, সেই তথ্য অনুসৰিতো মোৰ মতেতো নহয়েই। আৰু বহুতখিনি চেলাৰকো সুধিলোঁ বা যিখিনি লগ পাইছোঁ বা চিনি পাইছোঁ বা ক'ৰবাৰ পৰা কণ্টেক্ট উলিয়াব পাৰিছোঁ, চেলাৰবিলাকক সুধিলোঁ, সিহঁতৰ ওচৰতো একো তথ্য নাই। আৰু বাকী ইনভেষ্টিগেশ্যন কি কৰিছে, কেনেধৰণে আগবাঢ়িছে, সেইখিনি তথ্য আমাৰ ওচৰত নাই, গতিকে সেইখিনি সঠিককে ক'ব নোৱাৰোঁ। কাৰণ হ'বলগীয়া হোৱা হ'লে এতিয়ালৈকে হয়তো ডিচিশ্যন এটা হ'লহেঁতেন যে খেলখন আকৌ খেলাব বুলি, কাৰণ সেইখন খেলখনতো পুলিচে কেতিয়াও নেখেলে, কাৰণ আয়োজনে কৰা নাছিলে প্ৰশাসনে। তো মোৰ মতে সিহঁতিটো নেখেলায়, খেলালে সেইকেইজন ব্যক্তি লাগিব যিকেইজন আমাৰ কমিটি ব্যক্তিয়ে আয়োজন কৰিছিলে, আৰু বাকী চেলাৰসকলৰ ওচৰত যিখন যিমান মণি আছিলে, পইচা যিখিনি পাইছিলে, সেইটো অলৰেডি কমিটিৰ ওচৰতে জমা হৈছে। মানে আল্টিমেটলি গৈ কমিটিৰ ওচৰত কৈছে, কমিটিৰ ওচৰত কিমান আছে সিহঁতক এৰেষ্ট কৰাৰ পাছত প্ৰশাসনে সেইখিনি সিদ্ধান্ত ল'ব, সেইটো সেই পইচাখিনি কি কৰা যায় সেইটো প্ৰশাসনে জানিব। সেইখিনি তথ্য বাৰু আমাৰ ওচৰত নাই, জাষ্ট আপডেট আপোনালোকে বিচাৰিছিলে কাৰণে আপডেট ক'লোঁ। এইটো কথা আৰু পুনৰ ভাবি লাভ নাই যে খেল খেলাব বুলি, যদি খেলাই কেনেবাকৈ হয়গৈ তেতিয়াতো বহুত ভাল কথা, বহুত ভাল লাগিব, অন্তৰত শান্তি লাগিব যে খেলখন হৈ গ'ল বুলি। কাৰণ আপোনালোকে চাওক, নগাঁও খেলখন ইতিমধ্যে তাৰ পাছতেই ডেট আছিলে, নগাঁও খেলখন ইতিমধ্যে হৈও গ'ল, ধুনীয়াকৈ তাৰ ৰিজাল্টো ওলালে। মানুহে নাজানে কেতিয়া কি হৈ যায়, হয়তো সকলোৱে বেড লাক বুলি ক'ব লাগিব, তাৰ বাহিৰে একো ক'ব নোৱাৰি, বেলেগ আনচাৰ দিবলৈ অপশ্যনো নাই। কাৰণ যোৰহাটৰ খেলখন ইমান ধুনীয়াকৈ হৈ গ'ল, তাৰপাছতে নগাঁও খেলখন এতিয়া চাইছে, ৰিচেণ্টলি নগাঁও খেলখনো হৈ গ'ল, ৰিজাল্ট ওলাই গ'ল, মানুহ ছেটিছফাইড, কিন্তু তাৰ মাজতে এখন যে এনেকুৱা হ'ব বুলি কোনো ভবা নাছিলে, সেইটো এটা মানে কি ক'ম, বেয়া অভিজ্ঞতা। আৰু এটা মানে এনেকুৱা এটা যে কেতিয়াবা হ'ব কোনো ভবাই নাছিলে, নাতো আপোনালোকে ভাবিছিলে, নাতো মই ভাবিছিলোঁ, নাতো প্ৰশাসনেই ভাবিছিলে হ'ব বুলি ভাবিছিলে। আৰু সিহঁতৰ মাজত কি ভুল কুটি ৰৈ গ'ল, সিহঁতি কি কৰিলে, কিয় এনেকুৱা প্লানিং কৰিলে, প্লানিং কোনে কৰিলে, সেইখিনি তথ্যটো আমাৰ ওচৰত নাই। তথাপিতো আপোনালোকে শেষৰ বাৰ এইটোৱে আপডেট কৰিলোঁ যে খেলখন হোৱাৰ সম্ভাৱনা একেবাৰে ক্ষীণ, বাকী কি সিদ্ধান্ত লয় সেইটো আপোনালোকৰ ওপৰত এৰি দিওঁ।